सो गाइस आम इतना ऊल्सो आ जा सो गाइस आम इतना पा गलो ढली पार्क एपल गोटे भिडिओ देखाम मानने कत कत की कब पारि काउंटार कत थे अमुक अमुक सब देखा अपना खाली भिडिओ पूरा सब तेहले बोलक जाओ आम आमी आसलते आजी आहिसु ढली पार्कले माने कृष्णचूड़ा उद्यान आरो इते टिकेट तो काटि लो तार पछत आपनलोक सकलोखिनि देखाइसु साइ थाकिबो तेहले भिडिओ तो तेहले एते आपनलोक लइ जाओ बोलक तेहले साइ थाकिबो भिडिओ तो एखने होइसे कृष्णचूड़ा उद्यान आरो एखन ढली नोआली तिताबुरत अवस्थित आरो आमी एटा भितर फले हुमाय आहिलु সোমাই আপোনালোকে ভিডিওটো চাই থাকিব এতিয়া ভিতৰলৈ সোমাই আহিছোঁ আৰু সকলোখিনি যিমানখিনি পাৰোঁ সিমানখিনি দেখুৱাবলৈ চেষ্টা কৰিম এতিয়া এইফালেদি আমি সোমাই যাওঁ বলক ইয়া এয়া দেখিছে পার্কখন দেখাই দিছো অলপমান আৰু চাৰিওফালে কেৱল সেউজীয়া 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 সকলোফালে কেৱল সেউজীয়া এটা সুন্দৰ পৰিৱেশ আৰু আপোনালোকে চাই থাকক তেতিয়াহলে ফালি পার হয়ে চাওগে ফালি এটা পার হোগে বলক বলকচোন তেতিয়াহলে এতিয়া এইফালে যাওঁ আৰু কি কি দেখা পাওঁ সকলোখিনি দেখুৱাই থাকিম বলক তেতিয়াহলে এইফালে যাওঁ এতিয়া আমি আহিছোঁ এইফালে এইটো চাইডে নাযাওঁগৈ আৰু
মানে একেফালে ওলাবগে চাগৈ মানে এনেকে রাউন্ড হৈ আছে সম্ভৱ আৰু সেইটো চাইডে নাযাওঁগৈ আৰু এইখিনিকে দেখুৱাই দিছোঁ আৰু ইয়াত আগতে নাও মানে এনেই সৰু সুৰা নাও এনেকৈ চলাব পৰা চলিছিল নেকি মই সবিশেষ নাজানো বাৰু হ'লেও মানে কোৱা শুনিছিলোঁ মানে আৰু এতিয়া বৰ্তমান নাই চলা বাৰু আৰু যেতিয়াৰ পৰা মানে পৰিস্থিতি বেয়া হৈছিলে তেতিয়াৰ পৰা নাই চলা নেকি এয়াই এটা সুন্দৰ পৰিৱেশ তেতিয়াহ'লে আপোনালোকে সকলোৱে উপভোগ কৰক এয়া আমাৰ ইহঁতি মানে এইবিলাকে কাম আৰু আমি সেইটো ফালৰ ছাইডটো দেখুৱাই লৈ মানে এতিয়া আকৌ এইফাললৈ আহিলোঁ আৰু এতিয়া ইহঁতি অলপ উঠি চাইছে আৰু সৰু ল'ৰা ছোৱালী যিহেতুকে সেইটোৰ বাবে অলপ খেলা ধূলা কৰিবলৈ ভাল পায় আৰু সিহঁতৰ মনটো বহুত ভাল হৈ থাকে মানে অলপ খেলা ধূলা পঢ়া শুনা সকলোখিনি কৰি যাব লাগিব ন সময়ৰ লগত সময় মিলাই সকলোখিনি কৰি যাব লাগিব তেতিয়াহে আমি মানে মানুহ হিচাপে নিজকে চিনাকি দিবলৈ সক্ষম হ'ম এতিয়া আমি ঘৰলৈ বুলি যাবলৈ ওলাইছোঁ আৰু যদি ভিডিঅ'টো আপোনালোকে চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু যিসকল মোৰ চেনেলত নতুন তেওঁলোকৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বাই।